দেউতা ও দেউতা আমি যাওঁ ততে ওলালি অলপ ভালকে যাবি দিনকাল ভাল নহয় যে আৰু পাৰিলে সোনকালে আহিবলৈ চেষ্টা কৰিবি হ'ব হ'ব তই চিন্তা কৰিব নালাগে আমি ভালকৈ যাম তোৰ কঁকালৰ বিষ হৈছে নহয় এইবোৰ কি কৰি আছ যা ভিতৰলৈ বিছনাখনত পৰিগে ভণ্টি ঠিকেই কৈছে যাচোন যা বিছনাখনত আৰাম লগৈ যা কাম কৰিব নালাগে আমি যাওঁ দেই হ'ব ততে যা ঠিক আছে কিবা পাইছনে নাই আজি জানো ৰাতিপুৱা কাৰ মুখখন দেখি আহিছিলো হেৰৌ তই দেখোন ৰাতিপুৱাই গৈ চাই নাহিলি কিয় ঐ তোৰ কিন্তু বেছি হৈছে দেই ঐ তাই ভনীয়েক যিজনী গম পাব লাগিলে বাঘে চেলেকা দি চেলেকিব তেনেকুৱা ভনীয়েক বহুত দেখি হেৰৌ এনেকৈ ভয় কৰি থাকিলে কোনোবাই পলুৱাই লৈ যাব তেতিয়া কান্দি থাকিবি ঐ পুতুকণ ঐ এই চুটুকণ এফালে আছে এফালে ঐ ডাঙৰে নাপাইছো ঐ ধৰ ধৰ ঐ ধৰ ঐ ধৰ ধৰ বৰ ভাগৰ লাগিছে আজি একেটাকে খাম দে ৰচোন এইকেইটা ভৰাই লওঁ হ'ব বাৰু সোনকালে ভৰা ঐ বহাগী ঐ সৰু ভনী হে ৰচোন ৰ অকণমান ঐ আহ কৈ বহন সৰু ভনী সেই আজি সংঘত আবেলি বিহু আখৰা আছে তহঁতি কিন্তু যাবি দেই নোযোৱাকৈ নাথাকিবি গ'লেহে ভাল লাগিব হ'ব দে আমি যাম আহিবা কিন্তু আহিলে ভাল লাগিব জোনদা আজি আমি নাযাওঁ নেকি কিন্তু কিয় নহয় যাম কাইলৈৰ পৰা যাম আজি মানে খুব ভাগৰ লাগিছে হয় নেকি হ'ব দিয়া কাইলৈৰ পৰা কিন্তু আহিবা ঠিক আছে আমি যাওঁ ঠিক আছে মা আজিৰ পৰা গাঁৱত আখৰা আছে ন বিহুৰ সেইকাৰণে আগতে অকণমান নাচি আছো এই যদি মাছলৈ অহাই নাই নহয় বৰ গা গলা থকা নাইতো যাচোন যা চাই গৈ ঠিক আছে ঐ মই কৈছো বুলি নকবি আকৌ পাগুনি পলাখৰি ৰঙা ৰং ঐ নাজানো জোনমণি কালৈ এইজনী দেখোন ফাগুনি হৈ ফাগুনি তই অকলে অকলে কি কৰি আছ ইয়াৰ কি কৰি আছো দেখা নাই ঐ ফাগুনি অলপতো মৰমেৰে ক'ব পাৰো ন মৰম কৰিম মৰম গৰজ পৰিছে নালাগে তুমি মৰম কৰিব নালাগে তুমি ভাল পাবলৈ বেলেগৰ গাত ফাগুনৰ বা বুলিছে আমাৰ আকৌ এইজনী কথা তোৱাবকে নোৱাৰি হাত তই ঘৰতে বুঢ়ী মই যাওঁ কলোনি চুনুকণ চুনুকণ ৰবিচোন চুনুকণ পুতুকণ ভগৱতী ক'ত যায় তোকে বিচাৰি আহিছিলো ক'ত যাওঁ তই খৰ ধৰ কৰি এই নক'ব আৰু সেইটো কথা সময়ত সকলো ঠিক হৈ যাব ঐ শুন না তই মোক এটা সহায় কৰি দিবি নেকি কি সহায় কথাগুৰি কৰবাৰ লোকৰ পেন জনমে জনমে মোৰহে পেন নজমেহে নজমে ঠিক এইজনী ৰচোন প্ৰথমে মোৰজনীক তই যোৰা লগাই দেচোন তাৰপিছত তোৰ বিয়াখন মই নিজে ঠিক কৰি দিম হ'ব দে জোন ঐ জোন
দিছো খাই লহি আকৌ এই ৰচোন গৈ আছো তোক যে মই অথনিৰ পৰা চিঞৰি আছো কাণ খাৰে নাই ভাত কিনে ঠাণ্ডা হ'ব দিয়া খাই লহি এই ৰচোন গৈ আছো এই আজিৰ পৰা আমাৰ আখৰা আৰম্ভ হ'ব তাকে ঢোলটো ঠিক কৰি লৈছো ল এই ঢোল এটাও নতুনকৈ ল'ব লাগিব বুঢ়ী মাৰে ভাত বনাই বনাই মৰিছো কণনো গাত লাগিব বোৱাৰ এজনী আন আন কিমান কম বৰমাই নক'বনো কিয় তোৰ সেই বৰ দেউতালৈ কেতিয়াবা মনত পৰেনে ঠাট্টা নকৰিবচোন বৰদেউতা নিজৰ মানুহ সদায় নিজৰ চকুৰ পৰা আঁতৰ হ'লেও মনৰ পৰা আঁতৰ নহয় নহয় বৰদেউতা এজনী ফাগুনি দেখোন মই তোকে বিচাৰি আহিছোঁ কি কথানো আচনা ভিতৰলৈ এই এতিয়া ভিতৰলৈ নাযাওঁ তোৰ লগত এতিয়া কথা এটা আছিলে যাওঁ বলচোন অলপমান ৰচোন ন সৰুবা কথাটো শুনি বেয়াই লাগিলে ডাঙৰজনী থাকোঁতে সৰুজনী এনেকৈ পলাই যাব নালাগিছিল হয় ছাৰ হয় নাই আৰু কথা এটা আছিলে কথাটো মানে বস্তু এটা দিবলৈ আহিছিল ঐ এইখন ল সি দি পঠাইছে আৰু আখৰা আছে ন আজি ব'ল ঘৰলৈ যাওঁ ওলাই আহিবি কি হ'ল তই দেখোন আজি খোজকাঢ়ি আহিলি তোৰ বসন্তীখন কি হ'ল এই কি কবি আৰু মাথা চাথা গৰম হৈ গৈছে আজিহে তাইক লগ কৰাৰ কথা আছিলে আজিহে বাইকখন মোৰ আজি পচন্দিখন মানে পঞ্চাৰ হৈ গ'ল নহয় এই হ'ব দে চিন্তা কৰিব নালাগে তোৰ বসন্তীখনৰে ফুটা ওলাইছে তোৰ অন্তৰখনৰ ফুটা ওলোৱা নাই নহয় তই চিন্তা কৰিব নালাগে তই মোৰখনকে লৈ যাবি বুজিলি আমি দেৰি নকৰোঁ ব'ল আখৰাত আমাৰ দেৰি হ'ব নহয় ঠিক আছে দেই তইহে আচল বন্ধু আৰু মোৰ আজি বল বৈ দেৰি নকৰিম বৈ চল বসন্তী এনেকৈ আৰু কিমানেই বুজাই যোগাই কথা পাতিম যেতিয়ালৈকে তই কিবা এটা কৰিব নোৱাৰ তইতো মোক অলপ বুজিব পাৰ লাগ কৰিলেনো চাকৰি এটা ক'ত পাম তেনে মই ঘৰত ক'ব নোৱাৰিম যি কৰ কৰি থাক সৰু তই যদি মোক সঁচাকৈ ভাল পাওঁ আমি পলাই দিয়া হ'ম তই অলপো চিন্তা নকৰিবি মই দিন হাজিৰা কৰি হ'লেও তোক মই সুখত ৰাখিম তই চাবি তই সঁচাকৈ মোক ইমান ভাল পাৱ আজি আখৰা কৰি ভাল লাগিলে ন এইবাৰ আমি চৰাহাবি গাঁৱৰ কিন্তু নাম উজ্বলাব লাগিব চবে গোটেইখনে ব'লা যাওঁ এতিয়া বহাগী অলপ ৰচোন কাইলৈ নদী পাৰলৈ অলপ আহিছে তোৰ লগত অলপ কথা আছে কি কথা ইয়াতে কওঁ এনেকৈ ক'ব পৰা কথা নহয় তই আহিবিচোন কাইলৈ হ'ব দে পাৰিলে নিশ্চয় যাম ঠিক আছে ৰেৱতী বাইদেউ ভালে আছে আছোঁ বহা বহা হ'ব আপোনালোকৰ খবৰটো শুনি বৰ বেয়া লাগিছে কি খবৰনো এই নজনা ভাও জুৰিবলৈ আহিছে গোটেই গাঁওখনতে যে ৰৌজাল বৌজাল মই সঁচাই নাজানো নজনা ভাও ধৰিবলৈ আহিছে হৰেণৰ পিতেকৰ লগত যে নীলিমাই কৰি থকাৰ নামঘৰলৈ আখৰা কৰিবলৈ গ'ল আমাৰ ইজনীহে মোক কৈছে হ'ব দিয়ক ৰেৱতী বাইদেউ মোৰ এফালে যাবলগীয়া আছে মই যাওঁ কি শুনিছোঁ মই এইবিলাক দেউতা তই এইবোৰ কিয় কৰি থাকিব লাগে কচোন নকৰিনো কি কৰিম পিছে তই ক'লে ওলালি মই সেই খুৰীহঁতৰ ঘৰৰ পৰা জেতুকা অলপ আনোগৈ তই সেই কাম চাম কৰিব নালাগে ভিতৰলৈ যাচোন মই সোনকালে আহিম বাৰু হ'ব যা সোনকালে আহিবি কিন্তু বহাগী অলপ দেৰি হৈ গ'ল বেয়া নাপাবি নাপাওঁ দে কিয় মাতিছিলি কচোন ঘৰত সোনকালে যাব লাগে থাকি দিয়ে তই বাৰু মোৰ কাৰণে অলপ সময় লৈ আহিব নোৱাৰনে নোৱাৰো কিন্তু কিয় ভয় লাগে অলপ বচোন
তই সঁচাকৈ বৰ আগে আকাশখনলৈ চাচোন ডাৱৰবোৰলৈ চাচোন চৰাইজনীলৈ চাচোন কিমান মুক্ত মনেৰে বিচৰণ কৰিছে অথচ সিহঁতৰ মৃত্যু সন্মুখ তই কিয় নোৱাৰি পাৰ্থক্য সেয়াই সিহঁত পশু আৰু আমি মানুহ তই কিন্তু আজিকালি বৰ ডাঙৰ ডাঙৰ কথা ক'ব শিকিলি জীৱনৰ অভিজ্ঞতা শিকাইছো অভিজ্ঞতাই মানুহক বহুত কথা শিকায় তোৰ বাৰু এটা কথা মনত আছেনে সৰুতে যে আমি দৰা কইনা খেলিছিলোঁ মই দৰা আৰু মোৰ কইনাজনী কোন আছিল তোৰ চাগে নিশ্চয় মনত আছে তই সেইবিলাক কথা কিয় উলিয়াইছ তই কিয় ক'ব বিচৰা দুই দৰা কইনা হৈছিল অগ্নিক সাক্ষী কৰি দুই শপত লৈছোঁ জনম জনমলৈ তই মোৰ আৰু মই তোৰ কি যে পাগল আছিলোঁ সেয়াই মোৰ অতীত আছিল এতিয়া মই বৰ্তমানত লৈ জীয়াই থাকিব বিচাৰোঁ তই জানই সৰুতে মাক হেৰুৱাইছোঁ দেউতাই কিমান কষ্ট কৰি তিনিজনীক ডাঙৰ দীঘল কৰিছে পঢ়াইছে বুজাইছে মই এতিয়া দেউতাৰ অমাতিত কোনো কামেই কৰিব নোৱাৰোঁ তই মোক বেয়া নাপাবি মই যাওঁ বহাগী সম্পৰ্কবোৰ থাকক বা নাথাকক কিন্তু তোৰ প্ৰতি থকা মৰমবোৰ ভাল পোৱাবোৰ হৃদয়ৰ কোনোবা কোণত চিৰদিন থাকিব বহাগী জোন অহাৰ পৰা যে তোক যে এনেকৈ বহি থকা দেখিছোঁ কি হ'ল তোৰ একো নাই হওক তই যাচোন মোৰ ওচৰৰ পৰা এই বিহুলৈ দিনৰ কেৰি আছে এনেকৈ আখৰা কৰিলে কি হ'ব হেই থাক এইটো মাৰিবি দিব নাপা এইটো কৰি এনেকৈ কৰি দিবি এবাৰ তাৰপিছত এনেকৈ কৰোঁতে বহাগী শুনিছেনে নাই দেউতা বিহু মাৰিবলৈ যাওঁ নে লিলিবাই কৰিবলৈ যাওঁ আজিৰ পৰা তহঁতৰ বিহু মৰা বন্ধ যা এতিয়া দুইজন ভিতৰত যা মোৰ গোটেই মান সন্মান তহঁতে শেষ কৰি দিলি যা ভিতৰত যা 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 ভিতৰত যা একো বাকী নহবি গম পাইছে সিহঁতে কিবা গল্প লগাবই এইযোৰ মোৰ ওপৰত ফেচিলে নহয় এতিয়া গম পালে ইমান দেৰিলৈকে অহা নাই কি কৰিছ বাৰু দেউতা মা দেউতা সৰুভনী ঘৰত নাই তাই চিঠিখন লিখি থৈ গৈছে মই সঁচাই কোনে জানো দেউতা কি তই তই নাজানো হে তোৰ লগতে দেখোন সদায় শুৱে আৰু তই নাজানো ক'ব আহিছ মিছা কথা ক'ব আহিছ মোক বিশ্বাস কৰি কিমান ভাবিবি তহঁতে দেউতা মোক বিশ্বাস কৰা মই একো নাজানো বিশ্বাস তহঁতক বিশ্বাস কৰিব লাগে হে দুজনীয়েতো মূৰটো খালেই হে তোৰ ওপৰত মোৰ তিল মানুহ বিশ্বাস নাই দেউতা মোক বিশ্বাস কৰা মই তেনেকুৱা নহয় নাই মই তহঁতক বিশ্বাস কৰিব নোৱাৰোঁ হে সেই দুজনী মোৰ কাৰণে মৰি গ'ল হে সিহঁতক মই শ্ৰাদ্ধ কৰিম আৰু তই কি কৰিছ ইয়াত যা তই যা ভিতৰত আজিৰ পৰা তইও মৰি গ'লি মোৰ বাবে মোৰ আৰু জীয়াই থকা অলপ পৰিছে মা
তুমি ক'ত আছা মোকো লৈ যোৱা দেউতা মোক ক্ষমা কৰি দিবা জোনদা মই তোৰ হ'ব নোৱাৰিলোঁ তই মোক বেয়া নাপাবি মোৰ এই শৰীৰ আত্মাই এই পৃথিৱীৰ পৰা মুক্ত হ'ব বিচাৰিছে তুমি আমাকে এৰি গুচি গ'লা বহাগী বহাগী উঠা বহাগী উঠা বহাগী উঠা না এই বহাগী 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 এই বহাগী নাই তই এনেকুৱা কৰিব নোৱাৰ অ' বহাগী উঠোন তোৰ কাৰণে বহাগী ৰৈ আছে ঐ চাচোন মোৰ ঢোলৰ চাপৰত কোন নাচিব অ' বহাগী উঠোন আমাৰ সপোনবোৰ ঐ বহাগী বহাগী